নমস্কার বন্ধুসকল, সকলোকে স্বাগতম জানাইছোঁ আপোনালোকৰ মৰমৰ চেনেল তথা ভিডিঅ'টিলৈ। হয় বন্ধুসকল, এটা ৰিকমেণ্ডো আহিছে BIS নটিফিকেশ্যন 2019 অপেনিংছ ফৰ 115টা টেকনিক এণ্ড পষ্ট ওলাইছে। তো এই 115টা টেকনিক এণ্ড পষ্টত এপ্লাই কৰিবলৈ ডকুমেণ্টছ কি কি লাগিব সকলোবোৰ ডিটেইলছ এই ভিডিঅ'টোত পাই যাব। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক। অৰ্গেনাইজেশ্যনৰ নাম হৈছে ব্যুৰ' অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড, টাইপ অফ এমপ্লয়মেণ্ট চেণ্টাৰ গভৰ্ণমেণ্ট জব, টোটেল ভেকেঞ্চি 115টা পষ্ট আছে, জব লোকেশ্যন হৈছে অল অভাৰ ইণ্ডিয়া, পষ্টটোৰ নাম হৈছে টেকনিক এণ্ড, অফিচিয়েল ৱেবছাইট হৈছে www.bis.gov.in, এপ্লাই মোড হৈছে অফলাইন যোগে এপ্লাই কৰিব লাগিব, আৰু ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে অৰ্থাৎ এপ্লিকেশ্যন ষ্টাৰ্টিঙৰ ডেট হৈছে 25/5/2019 পৰা ষ্টাৰ্ট হৈছে, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 24/6/2019। নেম অফ পষ্টকেইটাৰ নাম হৈছে, প্ৰথমতে আছে ডিপ্টি ডাইৰেক্টৰ 7টা পষ্ট আছে, লাইব্ৰেটাৰী অফিচাৰত আছে 17টা পষ্ট, ছেকশ্যন অফিচাৰত আছে 5টা পষ্ট, ছেনিয়ৰ মাষ্টাৰ টেকনিকেনত আছে 7টা পষ্ট, আপাৰ ডিভিজন ক্লাৰ্কত আছে 79টা পষ্ট, টোটেল 115টা পষ্ট। আৰু কোৱালিফিকেশ্যন ডিটেইলছ বিচাৰিছে, ডিগ্ৰী পাছ কৰা হ'ব লাগিব যিকোনো ইকুইভেলেণ্টৰ পৰা, এজ লিমিট অৰ্থাৎ বয়সৰ সীমা চাব গ'লে মেক্সিমাম 56 বছৰৰ ওপৰত হ'ব নালাগিব, আৰু ইয়াৰ চেলাৰী হ'ব লেভেল 11 পে। মোড অফ ছিলেকশ্যন, আৰু আপোনালোকক ছিলেকশ্যন কৰিব প্ৰথমতে হ'ব ৰিটেন, আৰু তাৰপিছত হ'ব ইণ্টাৰভিউ। হাউ টু এপ্লাই চু তথা অহতাপাঠি এই পষ্টকেইটাত আবেদন কেনেদৰে জনাব, আবেদন অফলাইন যোগে জনাব লাগিব, এই লিংকটোত যে এখন ফৰ্ম ডাউনলোড কৰিব লাগিব, আৰু সকলোবোৰ ডকুমেণ্টছ নিজৰ কপি কৰি ডকুমেণ্টছ ফটোকপি সকলোবোৰ কপি কৰি এই এড্ৰেছটোত পঠাই দিব লাগিব। এড্ৰেছটো হৈছে ডাইৰেক্টৰ ইষ্টাব্লিছমেণ্ট ব্যুৰ' অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড, মানাক ভৱন 9 বাহাদুৰ শ্বাহ জাফাৰ মাৰ্ক, নিউ দিল্লী 11002। আৰু ইয়াৰ ইম্পৰ্টেণ্ট ডে হৈছে 25/5/2019 পৰা ষ্টাৰ্ট হৈছে, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 24/6/2019 চলি থাকিব। অফিচিয়েল লিংক এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই প্ৰভাইড কৰি দি দিছোঁ, তাত গৈ আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি চাব পাৰে। আৰু যদি এই ভিডিঅ'টোত কিবা বুজি পোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ তলত গৈ কমেণ্ট কৰি সুধিব পাৰে। তো ভিডিঅ'টো এইখিনি আছিল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। তেতিয়াহ'লে মোৰ ভিডিঅ'টো বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু এটা লাইক কৰিব নাপাহৰিব। আৰু এনেকুৱা ধৰণৰ জব ৰিলেটেড ভিডিঅ'বোৰ চাবলৈ সকলোতকৈ আগত এই চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব একেবাৰে নাপাহৰিব। ধন্যবাদ।